সম্পৰ্ক। বছৰ বছৰ পাৰ হ'ল, কিন্তু গহপুৰক সংযোগ কৰা এখন দলং সংযোগ নহ'ল বাকৰি পঞ্চায়তৰ বহু অঞ্চলৰ সৈতে। বাকৰি পঞ্চায়তৰ মিণ্টুঘাট অঞ্চলৰ ৰাইজে বছৰ বছৰ ধৰি ৰাস্তা ঘাট সুচল হোৱাৰ আশাত ৰাজনৈতিক নেতাক ভোট দি জয়যুক্ত কৰি আহিছে, যদিও সময়ত জনপ্ৰতিনিধিয়ে প্ৰবঞ্চনা কৰাৰ অভিযোগ উত্থাপিত হৈছে, যাৰ বাবে এতিয়া অঞ্চলবাসী ৰাইজ এককাল পানীত নামি অথবা সাঁতুৰি পাৰ হ'ব লাগে। হয়, বাৰিষা হোৱাৰ লগে লগে জমৰ যাতনা সহিব লাগে গহপুৰবাসীয়ে, আৰু এই গহপুৰবাসী জমৰ যাতনা দেখুৱাবলৈ মই বৰ্তমান উপস্থিত হৈছো এটা পাৰ ঘাটত। কেনেধৰণে পাৰ হ'ব, মোৰ লগত আছে কেমেৰা পাৰ্চন আছে অম্বৰী যোজিকে, দেখুৱাব এইসকল লোক বিভিন্ন কামত কিন্তু তেওঁলোকে যাব লগা হয়, কিন্তু তেওঁলোকে ঘূৰি আহোঁতে এনেধৰণে পানীৰ মাজেদি আহিব লগা হয়। আৰু এয়া হৈছে গহপুৰৰ সুলভ দৃশ্য বুলি ক'ব লাগিব। বাকৰি পঞ্চায়তৰ এনে দৃশ্য কিন্তু প্ৰতিদিনাখনি দেখিবলৈ পোৱা যায়। বিভিন্ন কামত কিন্তু তেওঁলোকে আহে আৰু এনেধৰণে পানীত নামি যাব লাগে, কোনো ধৰণৰ দলং নাই, নাও নাই, আৰু এনেধৰণে অহা যোৱা কৰি আছে। আমি প্ৰতিবাৰে দেখুৱাই আছো, কিন্তু গা লৰা নাই চৰকাৰ, গা লৰা নাই জনপ্ৰতিনিধি, আৰু বিশেষকৈ এইসকল যিসকল লোক আহি আছে দেখুৱাব কেমেৰা পাৰ্চন এনেধৰণে তেওঁলোকে কিন্তু চাইকেল কাণত কৰি আনিব লাগে, আৰু হয়তো এনেধৰণে তেওঁলোকে চাইকেলে পাৰ হোৱাৰ পিছতো বহু কিলোমিটাৰ আকৌ পুনৰ চাইকেলে যাব লাগে। এয়াই হৈছে বিধ্বস্ত বাট পথৰ অৱস্থা গহপুৰৰ। প্ৰতিদিনাখনি সম্প্ৰচাৰিত হৈ আছে নিউজ লাইভত, কিন্তু গা কাণ খাৰ নাই যি বিধায়কৰ। মই সুধিব বিচাৰিছো, আপুনি ক'ৰ পৰা আহিছিলে আৰু এনেধৰণে প্ৰত্যেকদিনাখনে অহা যোৱা কৰে? আমিতো এনে যান জৰিবিলাকতো একদম ৰাস্তা পদূলি নাই, এনেকুৱা অহা যোৱা আমাৰ সদায় বোকা পানী, ৰাস্তা নাই, কিবা নাই, ঘাট নাই, কেতিয়াবাই অসুবিধা আমাৰ লাগি থাকে। আমাৰ দুইযোৰ তিনিযোৰ কাপোৰ লৈ আহোঁ ইয়াত তাৰ হ'বলৈ। মই আন এজন ব্যক্তি আছে, মই সুধিব বিচাৰিছো যিহেতু তুমি স্থানীয়, কেনেকুৱা অৱস্থা দেখা? পোন প্ৰথমে মই নিউজ লাইভৰ সমূহ কৰ্তাকৰ্তালৈ মই ধন্যবাদ জনাইছোঁ, আপোনালোকে এনেকৈ খবৰ লয়। কিন্তু বিগত বছৰ আমাৰ 15 বছৰ ৰিপুণ বৰাৰ ৰাজহুৱা কাল গুচি গ'ল, কিন্তু সদায় তেওঁলোকে এটা এটা আহ্বান কৰে, আমি সদায় এইটো এনেকুৱা সংস্থাপন দিম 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 বুলি কয়। এতিয়া উৎপল বৰা ডাঙৰীয়া আহিছে, মানে তেওঁ আমাক এটা এইটো সংস্থাপন দিব লাগে, কিবা দলং এখন লাগে, ইয়াত আমাৰ মানুহ বহুত যাতায়াতৰ অসুবিধা হৈছে, মাজতে আপোনালোকে আপোনালোকে গম নাপায় চাগে দেখিছে ইয়াত মানুহ, মেইন কথা কি আমাৰ ডেলিভাৰী হ'লে কিবা মানুহ আনিবলৈ অকণ অসুবিধা হয়, 1G নাহে এইটো ৰাস্তাত, এনেকুৱা অসুবিধা হৈছে মানে একেবাৰে দিয়া নাই। আপুনি কি কাম কৰে? মই এতিয়া স্কুলত কৰোঁ, মই লগতে মাধ্যমিক বিদ্যালয়ত কৰোঁ, কাৰণ এতিয়া আমি স্কুললৈ অহা যোৱা যাতায়াতৰ কাৰণে বহুত অসুবিধা, কাৰণ বিশেষকৈ ধৰি লওক এতিয়া আমি মানে যিটো যান্ত্ৰণা ভোগ কৰিছোঁ, এতিয়া চৰকাৰে যদি কোনোবাই যদি বিষয়ভাৱে আহি ইয়াত দেখে তেতিয়া তেওঁলোকে বুজি পাব যে এই শিক্ষকসকলে কিমান কষ্টৰ মতে স্কুললৈ গৈ আছে। অকল এজনেই নহয়, ইয়াত আমাৰ লগুটি মধ্যমিক বিদ্যালয় আছে, লগুটি এম ই স্কুল একে এল পি স্কুল আছে দুখনকৈ, এতিয়া তৃতীয় শিক্ষকৰ বাবে আমি আমাৰতো আজিলৈকে স্কুল কমিটিলৈ চোৱাই নাই, তথাপিও আমি ধৰি লওক 94 স্কুল কৰি আছোঁ, পানী নামি আমি এতিয়াতো ভাল হৈছে, আৰু কেইদিনমান পিছত আমাৰ এনেকুৱা অৱস্থা হ'ব, কাৰণ সাঁতুৰিব লাগিব, কাপোৰটো এজন এৰিলে আমি শিক্ষক এতিয়া আৰু শিক্ষক বুলি কৈ আমি লাজ লাগে। আমাৰ মানুহে সৈতে তোমাৰ এই বেগত কি আনিছে, আমাৰ বেগটো দেখিছেনে আপোনালোকে নাজানো, এতিয়া বেগত আমাৰ দুখন কাপোৰ আছে, এখন আমি হয়তো সাঁতুৰিব লাগিব, এতিয়া দুটাকৈ যান আছে, এতিয়া সেই যানটোত আমি কি কৰিছোঁ, ধৰি লওক আমাৰ কাপোৰ সলাই পেলাই আকৌ ধৰি লওক চাইকেলত ভৰাই পেলাই আমি তেনেকৈ কৰিছোঁ। আজি 94 পৰা আজি ধৰি লওক 2018 কৰিলোঁ, কোনো আমাৰ মানে দেখা নাই, কিন্তু কয় কথাত আজি এই পাৰঘাটটোৰ কাৰণে এতিয়া আৰু অকণমান সময় আপুনি দেখক, এতিয়া ধৰি লওক হাজাৰ হাজাৰ ছাত্ৰ ছাত্ৰী এপিনে অহা যোৱা কৰিব, এতিয়া ধৰি লওক আপোনাৰ বৰটাউনীৰ পৰা ধৰি আপোনাৰ পাকেন লগুটি পৰা ধৰি গোটেই ল'ৰা ছোৱালীখিনি আমাৰ তাত হাইস্কুল নাই, সেই হাইস্কুলত পঢ়িবৰ কাৰণে বালিজানলৈ আহে, বালিজানত পঢ়িবলৈ কাৰণে এতিয়া ধৰি লওক ইয়াত আপোনাৰ ধৰি লওক নাওটো নোজোৰেই, এতিয়া ধৰক পানী অলপ কম আছে, আৰু ধৰি লওক বাৰিষা অহাৰ লগে লগে যাতায়াতৰ কাৰণে বহুত সমস্যা, বহুত সমস্যা। নিশ্চয়কৈ এইসকল লোক কেমেৰা পাৰ্চনে দেখুৱাব সকলো কিন্তু ভুক্তভোগী, আৰু ভুক্তভোগীৰ মাজতে তেওঁলোকে কিন্তু জীয়াই আছে, কোনো ধৰণৰ বাট পথ নাই, আৰু ক'ব লাগিব যে এতিয়া একবিংশ শতিকাৰ বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ যুগ, তেনে সময়তে কিন্তু এনেধৰণে সাঁতুৰি নাদুৰি পাৰ হ'ব লগা হৈছে।